ইনস্টাগ্রামত ভিডিও বনাই নিলম্বন হল এগৰাকী মহিলা আৰক্ষী। উত্তৰ প্ৰদেশৰ আগ্ৰা মহিলা আৰক্ষী প্ৰিয়ংকা মিশ্ৰাই তেওঁ পদত্যাগ পত্ৰ গ্ৰহণ কৰিলে। প্ৰিয়ংকা ইনষ্টাগ্ৰামত ইউনিফৰ্মত এটা ৰিভলভাৰ লগাই এটা ৰীল তৈয়াৰ কৰিছিল, যাৰ পিছত তেওঁ লাইনৰ সৈতে সংলগ্ন হৈছিল। তাৰপিছত প্ৰিয়ংকাক ছ'চিয়েল মিডিয়াত ট্ৰল কৰা হৈছিল, যাৰ ফলত তেওঁ বিচলিত হৈছিল আৰু তেওঁ পদত্যাগ কৰিছিল, যাক এতিয়া অনুমোদন জনোৱা হৈছে। প্ৰিয়ংকাৰ ইউনিফৰ্ম পিন্ধা আৰু হাতত ৰিভলভাৰ লৈ থকা ভিডিঅ' দ্ৰুতগতিত ভাইৰেল হৈ পৰিছিল। এই ভিডিঅ'টোত তেওঁৰ ষ্টাইলটো এজন গুণ্ডাৰ দৰে লাগিছিল। ভিডিঅ'টো 24 আগষ্টত জ্যেষ্ঠ আৰক্ষী অধীক্ষক আগ্ৰাক জনোৱা হৈছিল আৰু তেওঁ তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু প্ৰিয়ংকা মিশ্ৰাক লাইনত ৰাখিছিল। প্ৰিয়ংকা মদন মোহন গেট আৰক্ষী চকীত নিযুক্তি দিয়া হৈছিল। তেওঁলোকৰ বিৰুদ্ধে এটা তদন্তও স্থাপন কৰা হৈছিল। এই কাৰ্যৰ পিছত প্ৰিয়ংকাক সামাজিক মাধ্যমত ট্ৰল কৰা হৈছিল। মানুহে তেওঁক আৰক্ষীৰ চাকৰিৰ পৰা আঁতৰাই দিয়াৰ কথা কৈ আছিল, যাৰ পিছত বিচলিত হৈ প্ৰিয়ংকাই আন এটা ভিডিঅ' মুকলি কৰিছিল, য'ত আগ্ৰা এছপিক পদত্যাগ কৰিবলৈ কয়। লগতে তেওঁ ট্ৰল কৰা সকলক এনেধৰণৰ কথা নক'বলৈ আহ্বান জনাইছিল। পূৰ্বালী দেৱীৰ সহযোগত নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।